অনকাডিলিৰ উত্তৰ প্ৰদেশৰ গঞ্জেইচৰা জানৰ মাৰি পচিলা পুলিচ বিশেষ সূত্ৰত খবৰ পাই কোৰাপুট এছপিক নিৰ্দেশক্ৰমে এছ ডি পি নেতৃত্বৰে মাছগুণ্ড লক্তাপুৰ পুলিচ কদ্ৰি গ্ৰাম নিকট শিৱ মন্দিৰ নিকটৰে জপি নিছিলা দ্ৰুতগতিৰে আছুথিবাৰ কাৰ অটকাই যাঞ্চ কৰিবলৈ দুটি বস্তাৰ প্ৰায় পঞ্চাশ কেজি গঞ্জেই জবত কৰিছিলা পুলিচ কাৰ্ৰে থকা দুই গঞ্জেই মাফিয়াক মধ্য কাম কৰিবলৈ সফল হৈছিলা পুলিচ এই গঞ্জেই মূল্য প্ৰায় পাঁচ লক্ষ টকা হ'ব বুলি পুলিচ কৈছে গিৰফ ব্যক্তিমানে অনকাডিলি কদমগুড়াৰ সুবদ্বীপ সিসা আৰু উত্তৰ প্ৰদেশৰ সন্তোষ যাদৱ বুলি জনা পৰিছে লম্পাপুটৰ শিৱ বিশ্বৰ ৰিপৰ্ট ওড়িশা নিউজ 24।